小肉肉，干的比河干阿里，马克的比河不干里，不喊个得得马里个喽。阿弟干的比巴比巴有木卡帕拉个小，木卡是那比勒普里普里来小，莫阿弟点什么呢？嗨，比河给我干嘛老个爱丢？阿弟靠那巴勒河。গলু গহি পাৰে মই কাকো মই নেদেখিলো সেনাইকে লগ পাম বুলি ঐ সেনাই ঐ দিখৌ নৈ পাৰ হৈ গৈছিলো তথাপি নাপালো সেনাই খায়ো লৈছো নহয় বাপেকে বাপ রে বাপ বেলে ফুট লাগিছে ওই জানই মরম লাগে তোমালই লৈ যাম আমার ঘরলই এটি কথা কবলই লগু না পাও অকলই লগ পালে অকলই ভয় লাগে তোমালই জানা সেনাই ঐ মনত পড়ে তোমাৰ মোলৈ নে সঘনাই ঐ পাইপ পানী নিজনী আমা বাইদেউ ছজনী আমা বাইদেউ ছজনী লাগে নেকি হিৰু মামা ঐ দিব পাৰো এজনী দেই ঐ ঐ হিৰু মামা মোৰ ছজনী বাই ভনী নহয় মই এতিয়া ছজনী বা কাক বিলাম মই এতিয়া এটা কথাই চিন্তা কৰিছোঁ মই হিৰু মামাকে এজনী দি দিওঁ ভাবিছোঁ মই পাৰিব খোৱাবলৈ অন্যলৈ দিলে কষ্টহে হ'ব হয় না বাৰু আপোনাকে এজনী গতাই দিলোঁ মই হিৰু মামা আৰু এইকেইজনী মই দিম আৰু যাকে পা তাকে আৰু বৰলা হ'লেও হ'লেও কাবা বুঢ়া এটা হ'লেও চম যাম কিন্তু যিজনী বেষ্ট ফ্ৰেণ্ড মোৰ এজনী বাইদেউ আছে আইদেউ সেইজনী মই কাকো নিদিওঁ দিম ককা হিৰু মামাক দিম বাইদেউ কলেজত পঢ়োঁতে বি এ ফাইনেল দিওঁতে বি এ ফাইনেল দিওঁতে কলেজৰে ছোৱালী এজনীহে ফচিলে তাই নাম আছিল কবিতা দেখিবলৈ ধুনীয়া দেখিবলৈ ধুনীয়া তাই লগত প্ৰেম খেলোঁতে মোক খাই দিলে মোক কলিজা তাই লগত প্ৰেম খেলোঁতে মোক খাই দিলে মোক কলিজা নাই নেগাঙা দেই কাতি বিহু বহুত কাম আছে বুঢ়াটোৱে মোক কৈছোঁ পূৰা পেটাব এনেকৈ দিব দিয়ে গম পালেই নহয় সেইকাৰণে কাম কৰোঁগৈ আৰু এতিয়া বুঢ়াটো আহিলে চাকিও জ্বলোৱা নাই এইটো তুলসী তলত চাকি জ্বলোৱা নাই কাম আছে পথাৰত চাকি দিবলৈও আছে লক্ষী চাবলৈও আছে বুঢ়াতে মোক মাৰিব নহয় মই আৰু ইমান নকমা ফূৰ্তি কৈ লোৱা ইমানকে সামৰিলোঁ দেই হৈছা বাই বাই